ফাইনালি পিছত ভুটানৰ গেট আমি সোমাই আহিছোঁ ভুটানৰ গেটৰ সন্মুখ আপোনালোকে চাই থাকক একেবাৰে চাই আছে আপোনালোকে সন্মুখত ভুটানৰ গেট চাওক কেনেকুৱা লাগিছে আপোনাৰ ভুটানৰ গেট দেখি ভুটানৰ ভিতৰত যাব নিদিয়ে কাৰণ ভুটানৰ যদি ভিতৰত যাব লগা হয় তেনেহ'লে পাছৱৰ্ড লাগিব মোৰ তাতে পাছৱৰ্ড নাই তো মই নাযাওঁ তো আপোনালোকক ইয়াৰ পৰাই দেখা হ'লোঁ তো আমি মই নাযাওঁ কাৰণ পাছৱৰ্ড লৈ পুনৰ আহিম ইয়াত ভুটান টাটা বাই বাই টাটা বাই বাই দি গ'লোঁ কিন্তু বহুত ভোক লাগিছে ইমান সোমাই ধৰি খোজ কাঢ়ি কাঢ়ি আপোনালোকক দেখুৱাই ভোক লাগিছে তো কিবা এটা খাব লাগিব